নমস্কাৰ বন্ধু বান্ধৱী তথা আত্মীয় স্বজন, মই মোৰ চেনেল ডি হোম বনানিজ ফেমিলিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোক নিশ্চয় কুশলে আছে। মই আজিৰ ভাতসাজত শ'ল মাছেৰে পানীলাওৰ জোল, শেৱালি ফুলেৰে মাছৰ মূৰৰ তিতা আৰু লগতে কাচকল ভাজিছিলোঁ। কাচকলৰ ভাজিখনৰ বাবে কলখিনি মই এনেদৰে দীঘল দীঘলকৈ টুকুৰা কৰি কাটি লৈছোঁ আৰু লগত নিমখ আৰু হালধি অকণ দি এনেদৰে মিলাই লৈছোঁ। এতিয়া মিঠাতেল গৰম কৰি তাত কাচকলখিনি ইলুটি ইলুটি কৰি ভাজিম। মাজতে ঢাকনিও দিছোঁ। কাচকল ভাজিবলৈ বেছি তেলৰ প্ৰয়োজন নহয়, কম তেলতে ঢাকোন মাৰি সিজালে কাচকলখিনি ধুনীয়াকৈ সিজি উঠে। কাচকল ভাজিখন হৈ গ'ল। ইফালে পানীলাওৰ জোলখন বনাবলৈ লৈছোঁ। তাৰ বাবে পানীলাওখিনি এনেদৰে মিহিকৈ কাটি লৈছোঁ। লগতে লৈছোঁ আদা, নহৰু আৰু জলকীয়া অকণমান, এইখিনি থেতেলিয়াই ল'লোঁ। আৰু এয়া হ'ল মাছ। মাছখিনি ধুই মই অলপ হালধি সানি থৈছিলোঁ। ইফালে কেৰাহী গৰম হৈছে, অকণমান মিঠাতেল দি তাত পাঁচফোৰণ, শুকান জলকীয়া আৰু তেজপাত দিছোঁ। লগতে মিহিকৈ কাটি থোৱা পিঁয়াজ অকণ ভাজি ল'ম। পিঁয়াজখিনি ভজা হোৱাৰ পাছত পানীলাওখিনি দিলোঁ। লগতে দিছোঁ আদা, নহৰু আৰু জলকীয়া খুন্দি লোৱাখিনি, লগত সোৱাদ অনুসৰি নিমখ। ইয়াতে মই হালধি দিয়া নাই, কাৰণ আমাৰ ফালে খাৰ দিলে হালধি নিদিয়ে। লাওখিনিত আদা, নহৰু আৰু নিমখ ভালদৰে মিহলি হোৱাকৈ লৰাই ঢাকোন মাৰি জুইখিনি কমকৈ দি সিজিবলৈ দিছোঁ। লাওখিনি আধা সিজা হৈ উঠাত ইয়াত কলাখাৰ দিছোঁ। কলাখাৰৰ জোখটো মই আন্দাজতে দিলোঁ, কাৰণ মোৰ তাত কলাখাৰ প্ৰায় শেষ হৈছিলে, যিখিনি আছিল সেইখিনি দিলোঁ। এনে জোখ বুলি ক'বলৈ হ'লে ইমানখিনি আঞ্জাত দুচামুচমান দিলেই হ'ব। খাৰ দিয়াৰ পাছত লাওখিনি গলি যায় মানে মই মাছখিনি ভাজি লৈছোঁ। মাছ ভাজিবলৈ মই মিঠাতেলে ব্যৱহাৰ কৰিছোঁ। খাৰ দিয়াৰ পিছত লাওখিনি গলি উঠিলে লগতে হেতা এখনেৰে মই লাওখিনি অলপ থুপথুপীয়া কৰি ল'লোঁ আৰু জোখমতে দিলোঁ অলপ কুহুমীয়া পানী। পানী দি উঠি উতল অহাৰ সময়ত মাছৰ টুকুৰাকেইটা দি দিলোঁ। লগতে মাছ ভজা কেৰাহীটোত ৰৈ যোৱা তেলখিনিও মই ইয়াতে দি দিছোঁ। এনেদৰে মাছ ভজা তেল দিলে আঞ্জাখনৰ সোৱাদ অলপ বেছি হয়। মাছৰ টুকুৰাৰ সৈতে আঞ্জাখন জাল খাবলৈ দি ইফালে মই শেৱালি ফুলখিনি বনাবলৈ লৈছোঁ। তাৰ বাবে লৈছোঁ মাছৰ মূৰ, লগত পিঁয়াজ, আলু এটা আৰু আদা, নহৰু, জলকীয়া। আলুখিনি মই অকণমান মিহি মিহিকৈ কুটি দিছোঁ। তাৰ আগতে মাছৰ মূৰখিনি অকণমান তেল দি আধা ভজা কৰি লৈছোঁ। এতিয়া ৰৈ যোৱা তেলখিনিত দিছোঁ পিঁয়াজ। পিঁয়াজখিনি মিহিকৈ কাটি লৈছোঁ। পিঁয়াজখিনি আধা ভজা হোৱাৰ পাছত দিছোঁ আলু। আলু দিয়াৰ কাৰণটো হ'ল আলু দিলে তিতা অকণমান কমিব আৰু ল'ৰা ছোৱালীকেইটাও খাবলৈ ইচ্ছা কৰিব। আলুখিনি আধা ভজা হোৱাৰ পাছত আদা, নহৰুখিনি দিছোঁ, লগতে দিছোঁ শেৱালি ফুলখিনি। মতে হালধি আৰু নিমখ দি ভালদৰে লৰাই লৈছোঁ। এতিয়া অকণমান পানী দি ঢাকোন মাৰি সিজিবলৈ দিম। শেৱালি ফুলৰ বহুতো ঔষধি গুণ আছে, সেয়ে মই যিকোনো প্ৰকাৰে ইহঁত দুয়োটাক অকণমান খুৱাবলৈ বিচাৰোঁ। আলু অকণ কাটি দিলে তিতাটো কম হয় বাবে ইহঁতো খাবলৈ না নকৰে। আৰু শাৰদীয় বতৰতো শেৱালি ফুলৰ কথাই বেলেগ। মাছৰ মূৰখিনি ধুনীয়াকৈ সিজি উঠিছে, লগতে আলুখিনিও গলি গৈছে। এতিয়া অকণমান পানী দি ভালদৰে লৰাই তিতাখন নমাই থওঁ। মোৰ আজিৰ ভাতসাজৰ যোগাৰ হৈ গ'ল। ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে যদি ভিডিঅ'টো মনোপুত হৈছে তেনেহ'লে লাইক এটা কৰিব বুলি আশা কৰিলোঁ। লগতে চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলিও আশা কৰিলোঁ। আজিলৈ ইমানেই।